পখিলা খেদাৰ বয়সত এক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে এগৰাকী কণমানি। আৰু সেইগৰাকী কণমানিয়ে যিহেতু তেওঁৰ আচলতে উন্নত চিকিৎসাৰ বাবে প্ৰয়োজন আপোনাৰ মোৰ সহায়ৰ, আৰু সেই আপোনাৰ মোৰ সহায়ৰ আহ্বানস্বৰূপে আমি উপস্থিত আছোঁ ধেমাজিৰ মাছখোৱাৰ কেচেৰগী গাঁৱৰ প্ৰণৱ কুমাৰ গগৈৰ বাসগৃহত। আৰু তেওঁ পৰিয়ালটো পোহপাল দি আহিছে দিন হাজিৰা কৰি, আৰু সেই পৰিয়ালটোৰ এগৰাকী কণমানি, যিগৰাকী কণমানি আচলতে বাৰ্বি বুলি পৰিচিত ঘৰখনত, আৰু সেই বাৰ্বিৰ অসুখ হৈছে, আৰু সেই অসুখ হোৱাৰ বাবে পিতৃ মাতৃয়ে আৰু এগৰাকী সমাজ সচেতক ব্যক্তিয়ে এটা ছ'চিয়েল মিডিয়াত পোষ্ট কৰিছিল, আৰু সেই পোষ্টৰ ভিত্তিত এগৰাকী আচলতে উদীয়মান যুৱক, যিগৰাকী আচলতে ৰাইজৰ কাম কৰি ভাল পায় আৰু ৰাইজৰ ওচৰত বিভিন্ন সময়ত তেওঁ আচলতে সহায় কৰি আহিছে, আৰু তেওঁলোকৰ বাসগৃহত সেইগৰাকী যুৱকো আজি উপস্থিত হৈছে। পোনপ্ৰথমে আমি যিহেতু সেইগৰাকী কণমানি কিছু দৃশ্যাংশ দেখুৱাবলৈ খুজিম, কাৰণ এইগৰাকী কণমানিয়ে যি আচলতে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে, আৰু আমিও প্ৰাৰ্থনা কৰিছোঁ ভগৱন্তৰ ওচৰত যে তেওঁৰ ৰোগ আৰোগ্য হওক, আৰু তেওঁৰ পিতৃমুখৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে প্ৰকৃতাৰ্থত তেওঁৰ কি অসুখত আক্ৰান্ত হৈছে আৰু বৰ্তমান চিকিৎসা ক'ত কেনেধৰণে চলাবলৈ যুঁজা কৰিছে। প্ৰথমে আপোনাৰ পৰিচয় জানিব বিচাৰিছোঁ আৰু আপোনাৰ কণমানিগৰাকী বৰ্তমান কেনেধৰণৰ অসুখত আক্ৰান্ত হৈছে। নমস্কাৰ, মোৰ আপোনালোকে সকলোৱে গম পাইছেই ছোৱালীজনী একেবাৰে সৰু হৈ আছে, গতিকে তাইৰ চিকিৎসা আমি ডিব্ৰুগড় আৰু গুৱাহাটীত কৰিছিলোঁ, তাৰ কোনো একো ভাল ফলাফল নাপালোঁ। বিশেষকৈ ডিব্ৰুগড়ে আমাক বহুত এই কণমানিজনীক লৈ পিনি বহুত হেতালি খেলিলে বুলিয়ে ক'ব লাগিব। আমি ৰাইজক লগতে আগমান জানিছোঁ, ডিব্ৰুগড়ৰ চিকিৎসকসকলে এই কণমানিজনীক লৈ পিনি যিটো হেতালি খেলিলে তেনেকুৱা যাতে দ্বিতীয়বাৰ বেলেগক লৈ নকৰে, তাৰ প্ৰতি মই ৰাইজকো সচেতন হ'ব জনাইছোঁ। লগতে আমি উন্নত চিকিৎসাৰ কাৰণে আমি যাবলৈ ওলাইছোঁ হয়, কিন্তু আমাৰ হাতত একেবাৰে অৱস্থা আৰ্থিকভাৱে আমি একেবাৰে দুৰ্বল, হ'লেও মই ৰাইজক আহ্বান জনাইছোঁ যদি আৰ্থিক আপোনালোকে অনুদান কিবা সহায় সহযোগিতা আগবঢ়াব নোৱাৰেও, কিন্তু আপোনালোকৰ মই এই কণমানিজনীৰ খাতিৰত কিন্তু এটা আশীৰ্বাদ মই বহুতবাৰ বিচাৰোঁ আপোনালোকে যাতে অকণমান আশীৰ্বাদ দিয়ে, যদি আৰ্থিকভাৱে সহায় কৰিব নোৱাৰে অকণমান আশীৰ্বাদ দিবৰ বাবে মই অনুৰোধ জনাইছোঁ। আৰু ভগৱানৰ ওচৰত এটা প্ৰাৰ্থনা কৰিছোঁ যাতে দেউতাক মাক হিচাপে আমাক ভগৱানে যিমান এই কণমানিজনীলৈ অশান্তি বা মনত দুখ দিছে, তৃতীয়জন দেউতাক মাকক যাতে এনেকুৱা হ'বলৈ কেতিয়াও নিদিয়ে ভগৱানৰ ওচৰত এই প্ৰাৰ্থনা কৰিছোঁ। উন্নত চিকিৎসা আমি মুম্বাইলৈ যাম বুলি ভাবিছোঁ, টাটা মেমৰিয়েললৈ। হয়, আৰু এতিয়া তাৰ কাৰণে আপোনালোকক যি ধৰণৰ এটা আৰ্থিকতা শকত পৰিমাণৰ পুঁজি প্ৰয়োজন, আপোনালোকে সেই টকা মজুত কৰিব পাৰিছে নাই? বৰ্তমানলৈকে আমি একো অনুমান কৰিব পৰা নাই তাত কিমান টকাটো প্ৰয়োজন হ'ব, কিন্তু আমি যাবৰ বাবে অকণমান তাত খৰচ আৰু ৰাইজেও অকণমান সহায় আগবঢ়াইছে বৰ্তমানলৈকে। আমি সেই সাহস লৈ পিনি আৰু আপোনালোকৰ ৰাইজ আৰু আপোনালোকৰ যি সহায় সহযোগিতা তাক লৈ পিনি আগবাঢ়ি যাম বুলি ভাবিছোঁ। যথেষ্ট পিতৃ আৱেগিক, কাৰণ নিজৰ কণমানিগৰাকীৰ ভৱিষ্যতৰ কথা আছে। তেওঁ ইতিমধ্যে ডিব্ৰুগড় আৰু গুৱাহাটীত তেওঁ চিকিৎসা পোৱা কৰিছে, আৰু ইতিমধ্যে তেওঁলোকে মুম্বাইস্থিত টাটাৰ যিখন আচলতে কেঞ্চাৰ হস্পিটেল তাত তেওঁলোকে তাত চিকিৎসাৰ বাবে সাজু হৈছে, আৰু তেখেতৰ মাতৃ আছে। আমি কেৱলমাত্ৰ এষাৰ কথা জানিব বিচাৰিম, কণমানিগৰাকী নিচেই সৰু, আৰু আপোনালোকে ঘৰখনত কেনেধৰণে আপোনালোকে আচলতে পৰিয়াল চলাইছে? ঘৰখনত পৰিয়াল চলাবলৈ আমি কৃষিৰ ওপৰত নিৰ্ভৰশীল, ঘৰখনত চাকৰি বাকৰি বুলিবলৈ কাৰো নাই, খেতি বাতি কৰিয়েই খাই আছোঁ। হয়, ৰোগটো ধৰাৰ পৰা আজিৰ পৰা প্ৰায় 10 দিনমান হৈছে চাগে। হয় আহিছে আহিছে, বহুত আমাৰ সহায় কৰিবলৈ ওচৰ চুবুৰীয়াৰ পৰা আদি কৰি আমাৰ বহুত আহিছে, তেওঁলোকে সহায় কৰিছে, তেওঁলোকৰ আশীৰ্বাদ আমি হিৰত লৈ তেওঁলোকে যি আৰ্থিক সহায় আগবঢ়াইছে তাকে আমি ভগৱানৰ দান হিচাপে গ্ৰহণ কৰি আমি আগবাঢ়িছোঁ। আমি পোনপ্ৰথমে আমি উল্লেখ কৰিছোঁ যে এগৰাকী উদ্যমী যুৱক, আৰু তেওঁ ইতিমধ্যে
নন্দীগিৰি ভূঞা আমি পরিচয় করাই দিব বিচাৰিছোঁ। কারণ এইগৰাকী যুবকে ইতিমধ্যে কেবলমাত্র এই মাছখোৱাৰ শিশিবৰ গাঁৱতে নহয়, ইতিপূৰ্বে তেওঁ যোৱা কেইবাটাও বছৰ পূৰ্বে বিভিন্ন স্থানত শিশিবৰ গাঁও নহয় ধেমাজি জিলাখনৰ বা অন্য অসমৰ বিভিন্ন প্ৰান্তৰ দুৰাৰোগ্য ৰোগীৰ ক্ষেত্ৰত বা অন্যান্য দুখীয়া নিচলাৰ ক্ষেত্ৰত তেওঁ যিহেতু নিজৰ উপাৰ্জনৰ কিছু অংশ তেওঁ সহায়ৰ সামাজিক চিত্ৰণৰ যি দায়বদ্ধতা প্ৰদৰ্শন কৰি তেওঁ আগবঢ়াই আহিছে। কেনেধৰণে আপুনি খবৰ লাভ কৰিলে আৰু এতিয়া কণমানিজনলৈ ঘৰত অনুভৱ কি অনুভৱ কৰিছে, কেনেধৰণে সহায় কৰিম বুলি ভাবিছে? মই সৰ্বপ্ৰথমে ভগৱানৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ, কণমানি বাৰ্বী সোনকালে আৰোগ্য হৈ আহক, উন্নত চিকিৎসাৰ কাৰণে তেওঁলোকে নিব বিচাৰিছে। আৰু দ্বিতীয়তে মই সামাজিক মাধ্যমৰ যোগেদি এই খবৰটো পাইছিলোঁ যোৱাকালি, আৰু ইয়াৰ স্থানীয় মোৰ দাদা দুজনমানে মোক ফোন কৰিছিলে। তাৰ লগে লগে মই যেতিয়া শুনিছিলোঁ বা দেখিছিলোঁ সামাজিক মাধ্যমত দেখাৰ পিছত মই যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু চেষ্টা কৰি থকা সময়তে ইয়াৰ স্থানীয় মোৰ দাদা দুজনমানে মোক ফোন কৰি জনালে যে এই কণমানি বাৰ্বী এটা বন কেঞ্চাৰত ভুগিছে আৰু তেওঁলোকৰ পৰিয়ালটো আৰ্থিকভাৱে খুব দুৰৱস্থাত ভুগি আছে, আৰু বাহিৰ এতিয়া তেওঁলোকে উন্নত চিকিৎসাৰ বাবে মুম্বাই টাটা মেমৰিয়েল হস্পিটেলত নিব বিচাৰিছে, আৰু সেই ক্ষেত্ৰত আপুনি যদি অকণমান সহায় কৰিব পাৰে ভাল হ'ব। কথাটো শুনাৰ পিছত মই তেওঁলোকক ক'লোঁ যে মই অহাকালিলৈ যাম, মোৰ ফালৰ পৰা যিমানখিনি সহায় কৰিব পাৰোঁ মই নিশ্চিতভাৱে সহায় কৰিম। আৰু কণমানিজনীকো আজি লগ কৰিলোঁ, তেখেতৰ তাইৰ মাক দেউতাককো লগ কৰিলোঁ। আজি সদ্যহতে মই 50,000 টকা এটা তেওঁলোকলৈ আৰ্থিকভাৱে সহায় কৰিছোঁ, আৰু পৰৱৰ্তী সময়তো তেওঁলোকক কৈছোঁ যে যিকোনো সময়ত মোক ফোন কৰিব কিবা অসুবিধা থাকিলে, অকল আৰ্থিকভাৱে বুলিয়ে নহয়, তাতো মেডিকেলতো কিবা যদি অসুবিধা হয় তাতো আমাৰ মানুহ আছে, মই এইখিনিও সহায় কৰি দিম বুলি তেওঁলোকক এটা আশ্বাস দিছোঁ। ইতিপূৰ্বেও আপুনি যিহেতু দেখিছোঁ আমি কেইটামান দিনৰ পূৰ্বেও আপুনি এটা পৰিয়াললৈ আপুনি আৰ্থিক সাহাৰ্য আগবঢ়াইছে, আমি বিভিন্ন সময়ত দেখিছোঁ যে আপুনি যথেষ্টখিনি আপুনি টকা পইচাৰ আয়োজক আপুনি বিশেষকৈ সামাজিক আপোনাৰ দায়বদ্ধতা প্ৰদৰ্শন কৰি আপুনি আগবঢ়াই আহিছে, এই কামত জড়িত হৈ আপুনি কি অনুভৱ কৰে? আচলতে মোৰ মা দেউতাই সৰুৰ পৰা কৈ আহিছিলে যে যদি নিজৰ কিবা সামৰ্থ্য থাকে সমৰ্থ অনুযায়ী দুখীয়াক দান কৰিব লাগে, বা যাক যিবিলাক মানুহক প্ৰয়োজন আছে সঁচাকৈয়ে যাক প্ৰয়োজন আছে তেওঁলোকক সদায় সহায় কৰিব লাগে। সেইকাৰণে যেতিয়াৰ পৰা মোক ভগৱানে আৰ্থিকভাৱে অলপ সবল কৰি দিছে তাৰ মই মোৰ 25% পইচা ইনকামত 25% পইচা মই সামাজিক